আমি আহি উপস্থিত হইছোহি সত্ৰ নগৰী বৰপেটা। ভাগৰ বোলা বস্তুটো মোৰ তাৰমানে মই যে নাইয়ে মহিলাই বেছিকৈ ভাল পোৱা হৈছে দিয়া কামান বিচাৰিলে পিষ্টল পায় ধৰি লোৱা সমান বিশ্বাস জাভেদৰ ওপৰত কিয় জাভেদ দেশী তেখেতো আড্ডা পাঁচ মানুহ এ আই ইউ ডি এফ দলটো নিশেষ হৈ যাব তো মই সেইটো কথা নহ'ব সেইটো কথা মই সেইটো কথা নহ'ব সকল বিধায়ক মই হৈছোঁ নে নাই মই নাজানো নলবাৰী বৰপেটা হাতী বিচাৰিয়ে পাবলৈ নাই ব্যৰ্থ পিতৃ ব্যৰ্থ স্বামী চকু পানীটো স্বাৰ্থত ব্যৱহাৰ কৰে নে স্বতঃস্ফূৰ্তভাৱে আৱেগ বা আৱেগত শনিবাৰে নিশা 7:50 দিল্লীত গৈ দিল্লীৱালা হৈ যাব মই দিল্লীৱালা নহ'ব মই অসমীয়া অসমৰে হৈ যাব মই যোৰহাট বৰপেটাৱালা হৈ যাব